Hey guys, আজি মই আপোনালোকক দেখুৱাম ঘৰতে কেনেদৰে আপোনালোকে মুৰ্গী ফাৰ্ম কৰিব পাৰে আৰু এইটো হৈছে মুৰ্গী কণী ফুটোৱা মেচিনটো যিটো আমাৰ মানে ফ্লিপকাৰ্টৰ পৰা অনলাইন অৰ্ডাৰ কৰি অনা হৈছিলে আনি পেলাই এনেকৈ আমি বনাই লৈছিলোঁ আৰু ইয়াৰে এইটো অট'মেটিক চিষ্টেম হয় নিজে অফ হয় নিজে অন হয় তেনেকুৱা চিষ্টেম হয় আৰু ইয়াৰে ভিতৰত ইয়াত দেখিছে কণী দিয়া আছে তাৰপৰা আমি নাম্বাৰিং কৰি দিয়া আছে আৰু এইকেইটা বৰ্তমান ফুটি ওলাইছে আৰু বাকীকেইটা ফুটিব বাকী আছে মানে কেতিয়াবা অকণমান দিওঁতে কম বেছি হয় কণীকেইটা একেলগে দিয়া নহয় কেতিয়াবা বা একেলগে দিলেও কেতিয়াবা অলপ কম বেছি হৈ যায় তাৰে পৰা এইকেইটা বাকী আছে কণী ফুটাবৰ কাৰণে নাম্বাৰিং কৰা আছে বাকী এইকেইটা ফুটোৱা হৈ গৈছে আৰু দেখিছে ইমান ধুনীয়া মানে সুস্থ পোৱালি জন্ম হৈছে ইয়াৰ পৰা বহুতে ভাবে মেচিনত ফুটালে তেনেকুৱা ভাল মানে ৰিজাল্ট নাপায় বা বাচ্চাবিলাক অলপমান কমজুৰি হয় চ' মই আপোনালোকক দেখুৱাম এতিয়া এমাহৰ যিবিলাক বাচ্চা আছে ইয়াৰ আগত যিবিলাক ফুটাইছিলে এমাহ হ'ল ফুটোৱা এইকেইটা হৈছে এইকেইটা আৰু বহুত ধুনীয়া একদম খেলি ফুৰিছে ধুনীয়া আমি দানা আনি পেলাই খুৱাওঁ খাই দানা খায় আৰু ভেকচিন কৰোৱা আছে এইকেইটা এমাহৰকেইটা এমাহৰ কাৰণে ভেকচিন কৰোৱা আছে আৰু বৰ্তমান সেইকেইটা দিয়া আছে ইয়াতে আমি দানাবিলাক খাব দিওঁ অকণমান সময় নামি আমি মানে খোজকাঢ়িব দিওঁ পোৱালিবিলাক আৰু ইফালে এয়া মায়ে মানে এইবিলাক কৰিছে তো ভাবিলোঁ মই আপোনালোকক শ্বেয়াৰ কৰি দিওঁ আৰু ইফালে ছাগলীও আছে ছাগলী বহুতকেইজনী আছে তাৰপৰা দুটা মৰি থাকিলে আৰু এইজনী নতুনকৈ অনা হৈছে আৰু ইফালে আমাৰ এয়া হাঁহো অনা হৈছে মুৰ্গী আছে আৰু মুৰ্গী বহুতকেইটা আছে মোৰ লাষ্ট ভিডিঅ'ত দেখিছে বহুতে কেদাৰনাথ মুৰ্গীও আছে এয়া আছিল আমাৰ সৰু সুৰা ফাৰ্ম হয় মায়ে কৰিছে এইবিলাক আৰু ইয়াতে আমাৰ বিক্ৰী কৰাও হ'ব নতুনকৈ আৰম্ভ কৰিছে ইয়াতে ঘৰতে মানে নতুনকৈ আৰম্ভ কৰিছে ট্ৰাই কৰিছে কেনেকুৱা হয় তো ৰিজাল্টটো বহুত ধুনীয়া পাইছে যোৱাবাৰো দিছিলে 20টা কণী দিছিলে তাৰে পৰা অকণমান কেইটামান বেয়া হৈ গ'ল 12টা ফুটিলে তাৰপিছত এইবাৰ আকৌ দিলে 15টামান দিলে তাৰে পৰা এতিয়া বৰ্তমানলৈকে কেইটামান ফুটিলে আৰু কেইটামান ফুটিও বাকী আছে চ' যদি আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় লোকেল মুৰ্গী লোকেল কণী কোনো ধৰণৰ ইয়াতে এক্সট্ৰা আমি কোনো ধৰণৰ মেডিচিন দিয়া নাই অনলি ভেকচিন কৰোৱা আছে যদি ল'ব বিচাৰে কণ্টেক্ট কৰিব পাৰে মোক কমেণ্ট কৰিব মই আপোনালোকক কণ্টেক্ট নাম্বাৰ দি দিম আৰু দামটো মই আপোনালোকক জনাই দিছোঁ যদি আপোনালোকে ল'ব বিচাৰে 15 দিনৰ বাচ্চা যদি ল'ব বিচাৰে এটাত আপোনালোকে 100কৈ ল'ব পাৰিব আৰু ধৰক এমাহৰ যদি লয় তেতিয়াহ'লে এটাত মানে আপোনালোকৰ 200 টকাকৈ পৰিব কাৰণ গোটেইখিনি ভেকচিন থাকিব একমাহৰখিনিত আৰু যিটো 15 দিনৰ থাকিব তাতে আপোনাৰ 15 দিনৰ ভেকচিন থাকিব বাকীখিনি আপুনি ঘৰত নিজে কৰিব লাগিব আৰু এইবিলাক টোটেলি লোকেল হয় আমাৰ ঘৰত মুৰ্গী কণী পৰা সেই কণীৰ পৰা আমি এইবিলাক কৰিছোঁ তাৰপিছত ইয়াৰে পৰা ঘৰতে যিহেতু আৰম্ভ কৰা হৈছে আমি দাম বেছি ইমান ধৰা নাই আপোনালোকৰ ফালে যদি দাম কম বেছি আছে গম নাপাওঁ আমাৰ ফালে তেনেকৈ দিয়া হৈছে বৰ্তমান তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব ভাল পালে লাইক কমেণ্ট লগতে শ্বেয়াৰো কৰি দিব আৰু যিসকলে প্ৰথমবাৰ আহিছে মোৰ চেনেলত চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিৰ কাৰণে বাই বাই